অকল মই দান আৰু তোমালোকৰ আছা নয়ন গাঁৱলীয়া আৰু বহুত দিনৰ পিছত মানে ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া গৈছোঁ মানে দিঘিৰপাৰ ৰাস চাবৰ কাৰণে আৰু এইটো ভিডিঅ' হয়তো অলপ ভালকৈ বনাব চেষ্টা কৰিম কাৰণ ডোনছত দেখাম ইয়াতে লগৰ দাদা এজনে লৈ আহিব গতিকে চাই থাকিব এণ্ডলৈকে ভিডিঅ'টো অলপ কষ্ট কৰি ভিডিঅ'টো বনাইছোঁ মানে আজি হ'ল শেষৰ দিনৰ ৰাস আজি 9 নম্বৰ দিন মই ভিডিঅ'টো আগতে বনাইছোঁ ষ্টাৰ্ট কৰিবহে বাকী আছিলে গতিকে ব'লক কৈ থাকোঁ দিঘিৰপাৰ ৰাস চাবৰ কাৰণে আৰু মোক দেখে আছে ভিডিঅ' অলপ কাৰোবাৰ বেয়া অৱস্থা দে এইটো বহুত বেয়া অৱস্থা দে ব'লক দে আমাৰ জীৱনটো এনেকুৱাই দেচোন হাঁহি আছে এতিয়া ভিডিঅ' বনোৱাৰ কাৰণে ত' ফাইনেলি মানে আহি পালোঁ দিঘিৰপাৰ ৰাস এয়া গেটখন চাওক আৰু মানুহ চাওক না কিমান মানুহ আৰু ভিতৰৰ ফালে গৈ আছোঁ এতিয়া হয় চৰকাৰ যেতিয়া সোমাই যাম মানে সাপৰ ভিতৰত এয়া কিবা এটা ভয়হে লাগে মোৰ সোমাবৰ কাৰণেও চব ফালে ৰঙা ৰঙা লাইট কিবা ভয় লগা পৰিৱেশ হয় একেলা আহিছোঁ তাতে তুমি আহিয়ে দেখা পালোঁ ইয়াত নৰেন্দ্ৰ মোদী থিয় হৈ আছে নমস্কাৰ মোদীজী আৰু এইফালে বনাইছোঁ এইটো ফটো উঠা আই লাভ দিঘিৰপাৰৰ পিটো নাই এতিয়া ওলাই গুচি দিলা মানে মানুহ লগত মই ভিডিঅ' কৰিছোঁ বাৰু এইখিনি চাওক না কিমান ধুনীয়াকৈ সজাইছে বাৰু ভাল লাগিছে কিছু ওচৰতে আছে এয়া আমাৰ গেটখন কিমান ধুনীয়াকৈ সজাইছে গেটখন চাওক না নাম্বাৰ 1 লাগছে পুৰা এবাৰ মানে ৰংঘৰ আকৃতিত বনাইছে আৰু এই হ'ল দিঘিৰপাৰ ৰাস চাওক না গেটখন কিমান ধুনীয়াকৈ বনাইছে বাৰু এইবাৰ ভাল লগা হৈছে আগতকৈ গেট চাওক না কি মজা দেখা আছে চিনেমেটিক শ্বট এটা মানে টাইম লেপছৰ মানুহবিলাকে ফটো উঠি আছে পুৰা মানে দেখাম অলপ ৰাসৰ পৰিৱেশ ড্ৰোনৰ পৰা দাদাৰ এজনৰ ড্ৰোন প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'ত চাওকচোন কেনেকুৱা লাগে শ্বটকেইটা কমেণ্ট কৰি জনাবহে দাদা লৈ দিছে আমাৰ শ্বটটো দাদাবৰ চেনেল এটা আছে লিংক দি দিম মই মানে এতিয়া দেখা পাব ওপৰৰ পৰা শ্বট দেখা আছে বাৰু দিঘিৰপাৰ ৰাসৰ কিছু দৃশ্য আৰু
আছিল ডিজে মেভিক ডিজে মেভিক ন এইখন এয়াৰ ডি এছ চাম না অঁ চবকেইটা কেনেকুৱা লাগিল ক'ব আৰু দাদাই লৈ দিছে আমাৰ আৰু দাদা চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম মই এতিয়া আহিলোঁ মানে মই মূৰ্তি চাবৰ কাৰণে চাওক না মোৰ লগতে আপোনালোকৰ মূৰ্তি ঘৰৰ পৰাই এয়া হ'ল মানে দিঘিৰপাৰ ৰাস আপোনাৰ মন্দিৰটো একেলগে ধুনীয়াকৈ বনাইছে মানে এইফালে এশ পৰিৱেশ সেয়া আৰু এনেকুৱাই আৰু আৰু দিয়া ঐ ৰাস কেনেকুৱা এইফালে হৈছে মানে বৃন্দাবন এইখন হ'ল বৃন্দাবন সেইফালে চাওক না বেকগ্ৰাউণ্ডত আছে মানে আমাৰ পাহাৰখন হিমালয় পৰ্বত আৰু এইফালে আছে আৰু ব্লাউজ হৈ গৈছে লাইটৰ কাৰণে একো নাই দেখা যাব বাৰু ইয়াত দেখাব এতিয়া মানুহৰ ৰাস মানে মানুহৰ মূৰ্তিকেইটা আৰু থিয় হৈ থাকিব গতিকে চাওকচোন ধুনীয়া মিউজিক এটাৰ সৈতে মানে ইয়াতে কিবা গান বজাই আছে কপিৰাইট আহি যাবতো ইয়াত মানে সৰু সৰু ল'ৰা ছোৱালীসকলে দেখাব ৰাস ৰাসচোন চাওক বহুত মানুহ আহিছে বাৰু ৰাস চাবৰ কাৰণে আমিও চাওক ড্ৰ'নশ্বটত দেখাম বাৰু দেখা আছোঁ গাইছ এইখন এবাৰ এইখনৰে দেখাম আজি প্ৰায় ৰাসৰ দৃশ্য এইফালৰ এইখিনি ওপৰৰ পৰা চাব আৰু
গাইছ ৰাখ মানে যোৱাকালি শেষ হ'ল মই ভিডিঅ'টো মানে এণ্ডিং কৰিব পাহৰি গৈছিলোঁ গতিকে যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এইখিনি কৰি দিব আৰু কি কৰিব লাগে আৰু সকলোৱে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো সোনকালে 5,000 কৰি দিয়া তাৰপিছত মানে ভালকৈ মোবাইল এটা ল'ব পৰা নাই মোবাইল এটা ল'ব পাৰিলে ভাল কোৱালিটিৰ ভিডিঅ' দিব পাৰিম মানে এইবাৰ ৰাখৰ ভিডিঅ' মই বেলেগৰ মোবাইল দি কৰিছোঁ সেনেকৈ দেখাইছোঁ আৰু ভাবিছিলোঁ ভিডিঅ'টো 7 দিম কিন্তু 7 ক'ত দিম আৰু পাই গ'লোঁ ড্ৰোনখন দাদাৰ গতিকে ড্ৰোনশ্বট কেইটাও দিলোঁ সেনেকৈ দীঘল হৈ গ'ল গতিকে দুজনে সকলোকে ভিডিঅ'টো চালে থেংক ইউ আৰু ছাপোৰ্ট কৰি যাব এনেকৈ আৰু এইটো ভিডিঅ' মানে এটা বস্তু দেখিছোঁ আৰু 100টা কমেণ্ট কৰি দিবা তাৰপিছত নেক্সট ভিডিঅ' যেনেকৈ নহওক মই দিম ক'ৰবাত যাই হ'লেও গতিকে ব'লক এইটো ভিডিঅ' এইখিনিৰ পৰা সামৰি কিনে দিলোঁ জয় অসম বাই বাই